মই ইলেকশনত এবাৰ পাঁচবাৰ জিকিছো ইয়াত। কোনোদিন মই মণ্ডল কংগ্ৰেছৰ সভাত মটৰচাইকেল দি 15 কিলোমিটাৰ 10 কিলোমিটাৰ আদৰি আনা মই কেতিয়াও দেখা নাই। এই গোটেই কথাবিলাকৰ মূল কথাটো হৈছে হিমন্ত বিশ্ব শৰ্মাৰ অত্যাচাৰ। সকলো শ্ৰেণীৰ ৰাইজ আজি ভাবিছে যে যিমান সোনকালে পাৰা যায় হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখন সিমান সোনকালে যোৱাটোৱেই সকলো শ্ৰেণীৰ ৰাইজৰ বাবে শ্ৰেয়। সেইকাৰণে আপোনালোকে চাব, পাঁচটা আমাৰ যি উপনিৰ্বাচন হ'ব, পাঁচটাতে কংগ্ৰেছে আপোনাৰ জিকাৰ উপক্ৰম কৰিছে। লাহে লাহে যিমান দিন চাপি আহি আছে, হিমন্ত বিশ্ব শৰ্মাৰ মাত কথাই মানুহক অতিষ্ঠ কৰিছে। আনকি বিজেপি অৰিজিনেল যি লোকসকল আছে সেইসকলেও অতিষ্ঠ হৈছে। আপোনালোকে চাব যে যেতিয়া হিমাচল আমাৰ হাৰিয়ানাৰ নিৰ্বাচন হ'ব, হাৰিয়ানা নিৰ্বাচনৰ পাছতে আপোনালোকে চাব যে বিজেপিৰ পতন হ'ব, তাৰ প্ৰভাৱ ইয়াত পৰিব। যিসকলে মানুহে এতিয়াও অলপ ভাবি আছে কোনফালে কোন যাম কোনফালে নাযাম, সেইসকলেও উদাটো খাই কংগ্ৰেছৰ ফালে আহিব। আনফালে আপোনালোকে যদি চাই কাশ্মীৰকে কওক, আজি আমাৰ ঝাৰখণ্ডকে কওক, আমাৰ মহাৰাষ্ট্ৰকে কওক, সকলোফালে আজি কংগ্ৰেছ কংগ্ৰেছ আহিছে। ইয়াৰ নিৰ্বাচনৰ পাছত ভাৰতবৰ্ষত এক ৰাজনৈতিক জোকাৰণী আহিব আৰু এই জোকাৰণীয়ে আপোনাৰ ৰাহুল গান্ধী ডাঙৰীয়াৰ গ্ৰহণযোগ্যতাটো বঢ়াই দিছে। সকলো শ্ৰেণীমাৰে মানুহে আপোনাৰ কংগ্ৰেছৰ সপক্ষে আছে আৰু ৰাহুল গান্ধী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হ'ব। আনকি হিমন্ত বিশ্ব শৰ্মাৰ অত্যাচাৰত অৰিজিনেল বিজেপিৰ বহুত MLAও আজি ক্ষোভিত হৈছে, সময়লে বাট চাই আছে। কাৰণ এজন ট্ৰাইবেল লোকক অসমৰ ৰাইজে কংগ্ৰেছৰ বিৰুদ্ধে জনজাতিৰ এজন লোকক মুখ্যমন্ত্ৰী দিছিল। হিমন্ত বিশ্বই চল চাতৰিয়ে এজন তেওঁ জনজাতি বিৰোধী লোক আৰু সেইকাৰণে তেওঁ জনজাতি এজন মুখ্যমন্ত্ৰী হ'ব নিদিয়ে। ক্ষমতাৰ খোকে তেওঁক খকে বলিয়া কৰি দিছে। লাগিলে দৰকাৰ হ'লে তেওঁ ৰাজনৈতিক বন্ধু বদৰুদ্দিন আজমলৰ বুকুচাত উঠি হ'লেও তেওঁ পৰিত্ৰাণ পাব লাগে। এতিয়া মানুহৰ ঘৰ ভঙাত লাগিছে, গোৱালপাৰাত তেওঁ ঘৰ ভাঙিছে। তেওঁ কৈছে সেইখিনি হ'ল আপোনাৰ এইখিনি আজি আগতে ট্ৰাইবেল বেল্টত, মই সেইকাৰণে কৈছো ট্ৰাইবেল বেল্ট এণ্ড ব্লক ক'ত অসমত কিমান আছে, তুমি এখন হোৱাইট পেপাৰ দিয়ক, হোৱাইট পেপাৰ দিয়ক। আপুনি মুখ্যমন্ত্ৰী ডাঙৰীয়া যদি সাহস আছে, তাত কাৰ কিমান ক'ত দখল আছে কি নাই ৰাইজে জানিব লাগে কথা বতৰাবিলাক। আকৌ আপোনালোকে কৈছে যে এইখিনি এটা ফৰেষ্ট লেণ্ডত ভাঙিছে কালি গোৱালপাৰাত, মানুহ তাত আগতীয়াকে আপোনাৰ একেবাৰে ভয়ানক এটা অৱস্থা কৰাৰ কাৰণে মানুহবিলাক আগতীয়াকে গুচি গৈছে। মই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বিৰুদ্ধে ব্যৱস্থা ল'বৰ কাৰণে কৈছোঁ। তেওঁ চৰকাৰে কোটি কোটি টকা খৰচ কৰি ৰাইজৰ মূৰৰ ঘাম মাটিত পেলাই টেক্স লোৱা পইচাৰে গোৱালপাৰাত পানী যোগান আঁচনি বহিছিল, কোটি টকাৰ আঁচনি, কোটি কোটি টকাৰ আঁচনি তেওঁৰ চৰকাৰৰ দিনত তেওঁ বনোৱা আজি পানীৰ আঁচনি বুলডেজাৰ দি ভাঙি দিছে। আগতে আমি কেতিয়াও এই মূৰ্খ ৰজাজনৰ নাম কি আছিলে, আমাৰ মূৰ্খ ৰজা এজন আছিল যে পৃথিৱী বিখ্যাত, কি নাম আছিলে তেখেতৰ, বিন টুগলক, মূৰ্খ নহয় জ্ঞানীমূৰ্খকটো আমি দেখা নাছিলোঁ, এইজনেই জ্ঞানীমূৰ্খ। তেওঁ নিজেই বনাইছে কোটি টকাৰে কেইদিনমানৰ আগত আপোনাৰ পানী যোগান আঁচনি, আকৌ তেওঁ নিজেই বুলডেজাৰ লৈ ভাঙিছে। তেওঁৰ বিৰুদ্ধে ব্যৱস্থা ল'ব লাগে, আইনী ব্যৱস্থা তেওঁৰ বিৰুদ্ধে ল'ব লাগে। চৰকাৰী ধন ৰাইজৰ মূৰৰ ঘাম মাটিত পেলাই এই আপোনাৰ আমাৰ আমাৰ স্মাৰ্ট মিটাৰ বিভিন্ন টেক্স আদি লৈ পেলাই তেওঁ আজি তেওঁ বনোৱা টকাৰে, তেওঁৰ চৰকাৰে চেংচন দি কোটি কোটি টকাৰ আমাৰ গোৱালপাৰাত পানী যোগান আঁচনি এই বছৰত বনাই তেওঁ অপেনিং কৰি তেওঁ একো বুলডেজাৰ লৈ ভাঙি দিছে। কাৰ পইচা সেইবিলাক? যদি হিমন্ত বিশ্ব শৰ্মাৰ নিজৰ পইচা হয় মই কোনো আপত্তি নকৰোঁ। এই পইচা ৰাইজৰ পইচা, স্মাৰ্ট মিটাৰৰ যোগেদি টেটু চেপি লোৱাৰ পইচা, তেওঁৰ চৰকাৰে পানী যোগান আঁচনি বনাইছে আৰু আজি দুখীয়া নিচলা আজি নিষ্পেষিত লোকক উচ্ছেদ কৰিবৰ কাৰণে তেওঁ সেই নিজেই বনোৱা কোটি টকা খৰচ কৰি বনোৱা সেই পানী যোগান আঁচনি বুলডেজাৰে ভঙাই দি ভাঙি তেওঁ আকৌ এক পৈশাচিক আনন্দ কৰিছে। আজি নহ'লেও কালি ইয়াৰ বিৰুদ্ধে ব্যৱস্থা হ'ব, এই বিৰুদ্ধে তেওঁ শাস্তি পাবই। মই ৰকিবুল হুছেইনে প্ৰত্যাহ্বান জনাইছোঁ যে এই কথা হয়নে নহয় তেওঁ কওক। তেওঁ বনোৱা আঁচনি কিয় বনাইছিল তেতিয়া নাজানিছিল? তেতিয়া নাজানিছিল নেকি যে সেইখিনি অবৈধভাৱে বনাইছিল? কিয় চেংচন কোনে দিছিল? মুখ্যমন্ত্ৰী ডাঙৰীয়াই দিছিল, মুখ্যমন্ত্ৰীৰ কেবিনেটে দিছিল, মুখ্যমন্ত্ৰী ডাঙৰীয়া সময়া হিচাপে তেওঁ দাঁড়ি কালেক্টিভ ৰেছপনচিবিলিটি তেওঁ ল'ব লাগিব, তেওঁৰ বিৰুদ্ধে ব্যৱস্থা ল'ব লাগিব। তেওঁ বনোৱা ৰাইজৰ টকা কি কাৰণে এইদৰে অপচয় কৰি বুলডেজাৰে ভাঙিছে তেওঁক কৈফত তলব কৰিছো আমি, তেওঁ জবাব দিয়ক। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।